নবোদয় জেএনভি মানে যিকোনো জেএনভি ডে গোটেই ভাৰতৰ কতো মানে মোবাইল ফোন ব্যৱহাৰ কৰিব নিদিয়ে। হোষ্টেলত থকা ল'ৰা ছোৱালীবিলাকক ইহঁতৰ ঘৰৰ লগত কানেক্ট কৰিবৰ কাৰণে কথা পাতিব মানে সুবিধাৰ্থে দিয়া হৈছে এইটো। যিসকলে নবোদয়ৰ বিষয়ে নাজানে তেতিয়াহ'লে আপোনালোকে কৈ থওঁ, তেতিয়াহ'লে আপোনালোকৰ কোনোবা ল'ৰা ছোৱালী আছে নবোদয় এডমিশ্যন দিয়ক, য'ত খানা পিনাৰ পৰা জোতা মোজাৰ পৰা আৰম্ভ কৰি ইউনিফৰ্ম পঢ়া শুনা সকলো খৰচ ড্ৰেছ পাতি সকলো ফ্ৰীকৈ দিয়া হয়। গতিকে আপোনালোকে খালি এটা ইণ্টাৰভিউ ক্ৰেক কৰি আহিব লাগিব, মানে ইণ্টাৰভিউ পাছ কৰি আহিব লাগিব, ক্লাছ ফাইভত থাকোঁতে ফৰ্ম ফিল আপ কৰি ছিক্সত ইয়াৰ পৰা এডমিশ্যন হয়। গতিকে সেই কথাটো জানক আৰু আপোনালোকে এডমিশ্যন কৰিবলৈ চেষ্টা কৰক। আপোনালোকৰ যদি দুখীয়া ঘৰ হয় তেতিয়াহ'লে আপোনালোকে পইচা নোহোৱাকৈ চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কুল যিহেতু ফ্ৰীকৈ ইয়াত পঢ়িবলৈ পাব। এতিয়া বৰ্তমান মানে আমাৰ হাউচৰ ফালে আগবাঢ়ি গৈ আছোঁ হোষ্টেলৰ ফালে। তো হোষ্টেলৰ ফালে গৈ পিনে দেখিছে এইফালে গোটেইখিনি বয়জ হোষ্টেল মানে লাইনকে আছে। ইয়াত দেখিছে এইটো উদয়গিৰি চিনিয়ৰ হল, উদয়গিৰি, এইটো উদয়গিৰি লিখা আছে, ভালকৈ চাব পাৰে উদয়গিৰি চিনিয়ৰ হাউচ। ইফালে শিৱালিক আগত আছে, সেইফালৰ পৰা চিৰিয়েলকে আছে মানে আৰু বুলি নিলগিৰি শিৱালিক উদয়গি আগৰে এইফালৰ পৰা আছিলে, এতিয়া বৰ্তমান মানে চেঞ্জ হৈছে অকণমান। এইবিলাক দিছে চব ল'ৰা ছোৱালীবিলাকে নিজে কৰা বাগিচা ফুল বা গোটেইখিনি। এইফালে আছিলে ফ্ৰণ্টৰ এখন ফিল্ড আৰু সেইফালে দেখিছে আৰু সেই দূৰত আছে যে যিকেইটা ঘৰ সেইটো লাইনটো মানে গাৰ্লছ হোষ্টেল হয়। এইটো আমাৰ হাউচ মাষ্টাৰ কোৱাৰ্টাৰ প্ৰতিটো হোষ্টেল। ফাইনেলি জে এন ভি হোষ্টেলৰ মাজত মানে সোমাই গ'লোঁ, যিটো হোষ্টেলত আমি আগতে আছিলোঁ এটা সময়ত, নীলগিৰি হাউচ। নীলগিৰি হাউচৰ মোৰ এখন বিচনা, এতিয়া বাৰু বেলেগৰ বিচনা, কাৰণ ইয়াত থকা পাৰ্মানেণ্ট বিচনা নহয়তো এইটো জেগাত। দেখিছে ইয়াত টোটেল 50খনমান বিচনা আছে, তাৰ ভিতৰত এইখন এইটো জেগাত মানে মোৰ আছিলে, এইফালৰ পৰা লাষ্ট টয়লেটৰ ফালৰ পৰা আহি এইখিনিত মানে। আজি লুটপল তোমাৰ কোনখন আছিলে, তোমাৰ বিচনাখন দেখাই দিয়া। অঁ ইয়াৰ বিচনা এতিয়াও খালী মানে আজিও থাকিব পাৰিব, মোৰ বিচনাখনহে ব্লক হৈ আছে, ইয়াখন এতিয়াও খালী আছে মানে, কোনোবাই এতিয়াও থাকিব পাৰিব। তো এইটো আছিলে আমাৰ পৰিৱেশ মানে টেঙত মানে আজি দুটা বেটছ একেলগত মিলি কেনেকৈ লাইনত খোজকাঢ়ি দেখিছে, পুৰণা মৌচুমবিলাক মানে ৰিটাৰ্ণ হৈ গৈছে। পাছফালে মই কেমেৰা কৰি যাবলগীয়া হৈছে, কেলে এইফালে চাওক আমি গৈ আছোঁ ডাইনিং হল। ডাইনিং হলৰ পৰা ভাত কোনে আনি দিব, হয় বেডৰ পৰা আছে আমাৰ জুনিয়ৰ, ই টেনশ্যন নাই। আজি গান এটা লিখিছোঁ মানে, গানটো কি আছে জানে, যাৰা ডাইনিং হল মে যাওঁ থোৰা চাই পানী লওঁ, মেৰে উঠনে চে পেহলে চব যোগাৰ লগাওঁ, সেইটো চলিব মানে গানটো। ডাইনিং হল এতিয়া পাই গ'লোঁ মানে, ডাইনিং হলত কেনেধৰণে খানা বনাই আছে চব, গোটেই 400মান ষ্টুডেণ্টৰ কাৰণে ডাইনিং হলত এনেকৈ একেদৰে খানা বনাই থাকে। এইফালে আগতে এইবোৰ মেচিন নাছিলে বাৰু, এতিয়া মেচিন আহি গ'ল, গাজৰ ধুনীয়া কাটি চালাড বনাবৰ কাৰণে। আজি কিবা স্পেচিয়েল হ'ব নি, আজি স্পেচিয়েল কি আছে, মাংস ব্ৰইলাৰ আছে, আজি ব্ৰইলাৰ আছে স্পেচিয়েল খানা কাৰণে। এটা এটা এইফালে কি বনাই আছে আপুনি, পনীৰ বনাই আছে, পনীৰো আহি যাব, টেনশ্যন নাই আজি, আজি খোৱাতে বল বুজিছে নাই, চাবি আৰু ডাইনিং হল য'ত বহা গোঁসাইখন মই দেখাইছোঁ, য'ত মানে ডাইনিং হলত বহা হয় বহি লৈ খানাটো খোৱা হয়। ইয়াতে যেতিয়া খানা পিনা বনাই হৈ যায়, বনাই হৈ গ'লে ভাত অলৰেডি হৈ গৈছে, এনেকৈ এইটো ৰুমত থৈ দিয়ে এনেকৈ ধুনীয়াকৈ। তো এইটো মই 400 ষ্টুডেণ্টক খানা খোৱা প্লাছ ষ্টাফৰ কাৰণে ভাবক আপোনালোকে কিমান খাব লাগে। এইখন দৰ্জাখন বন্ধ হৈ আছে এতিয়া, মই একবাৰ খুলি চাওঁ ভিতৰখন দেখাম। তো এইটো কাউণ্টাৰত এই ভিতৰ ফালৰ পৰা মানে খানাবিলাক ইয়াক থৈ লৈ পিনি ইয়াৰ পৰা এইফালে লাইন পাতি আমি আহিব লাগে, এইফালে লাইন পাতি আহিব লাগে, লাইন পাতি আহি লৈ যাব লাগে, আকৌ সেইফালে নিজৰ ঠাইত বহিব লাগে। মই দেখুৱাইছোঁ নিজৰ ঠাইত মানে বহিব লাগে, গৈ বহি তাতে খানাটো খাব লাগে ধুনীয়াকৈ। এইফালে দেখুৱাই আছোঁ, এইফালে গোটেইখিনি ফালে ছোৱালী বহে এইফালে, কাৰণ ছোৱালী হোষ্টেল সেইফালৰ পৰা ওচৰ হয়, তো সেইফালৰ পৰা আহি এইফালে সোমাই ইয়াৰ ছোৱালীবিলাক বহে আৰু ল'ৰাখিনি বহে সেইটো চাইডে। কিমান ডাঙৰ ডাইনিং হল আপোনালোকে চাওক, একেলগত কিমান মানুহ খায় পাৰ ডে ৰেগুলাৰ, একেদিনত একেদিনাই ইমানখিনি খানা একেলগত খোৱা মানে হয়তো মানে খুব কম ঠাইতে হৈ চাগে, 400 ষ্টুডেণ্ট প্লাছ ষ্টাফ একেলগতে খানা খায়, ভাবক সদায় ৰেগুলাৰ দিনটোত 3বাৰকৈ, ভাবক আপোনালোকে তেতিয়াহ'লে কিমান ডাঙৰ হ'লে। মই একেবাৰে মানে প্ৰথম পৰা দেখাইছোঁ মোৰ পৰা ইমৰলৈকে কিমান দূৰ হয়, আপোনালোকে চাওক কিমান দীঘল, কিমান দীঘল দিছেনে, গোটেইখিনিতে যেতিয়া খানা খোৱা টাইম হয় গোটেইখিনি একেলগতে প্ৰতিটো ছিট ফিল আপ হৈ যায়, দুটা ছাইডে বেঞ্চ পাৰি দিয়া আছে, ইমানখিনি খানা খোৱা এতিয়া ডাইনিং হলো চাওক কিমান ডাঙৰ। তো গতিকে খানা খাই যেতিয়া হৈ যায়, খানা খাই হৈ যোৱাৰ পাছত এইফালে বেচিন আছে, এইফালে দেখিব পাৰিছে চাওক, এইফালে এইফালে ওলাই আহিব, ওলাই আহি ইয়াতে বেচিন আছে, হাত ধুব পাৰিব ইয়াতো, নহ'লে এইফালেও আছে বেচিন, সেইফালে টেপ লগাই থৈছে, ইয়াতে হাত ধুব, তলৰ ফালেখিনি গোটেই ওলাই যাব আৰু তাৰপিছত এইখন দৰজা দি ওলাই যাব চবেই মানে নিজৰ নিজৰ ৰুমলৈ আকৌ। পানীৰ বাবে এইটো হ'ল এইখিনি পানী, ক'ল্ড ৱাটাৰ পানী আহে, তো এই পানীখিনি ইয়াৰ পৰা চফা মানে খাবৰ কাৰণে পানী, বাকী টেপৰখিনি হাত ধোৱাৰ কাৰণে ইয়াৰ পৰা খাব সকলোৱে।
আগৰ ফলব মই দেখুৱাইছিলোঁ যে অপজিট চাইডে গাৰ্লছ হোষ্টেল আছে বুলি, ডাইনিং হলৰ এইটো চাইডে ওলাই গাৰ্লছ হোষ্টেল, এইটোৱে মানে চক্কৰ লগাইছে অকণমান গাৰ্লছ হোষ্টেল চাবৰ কাৰণে। তো এইফালে যদি চাব যাওঁ, এইটো ডাইনিং হল ভিতৰত মই দেখুৱাইছিলোঁ, ডাইনিং হলৰ পৰা আহি এইফালে গাৰ্লছ হোষ্টেল। গাৰ্লছ হোষ্টেলৰ মানে আজিকালি তামাম প্ৰটেকশ্যন আছে, দেখিছে গোটেই মানে টিং লগাই দিছে চাইডত, টিং লগাই দিছে গাৰ্লছ হোষ্টেলত, ইমান মানে হেভি প্ৰটেকশ্যন। আমাৰ দিনত এইবোৰ টিং লগোৱা নাছিলে বাৰু, খালী আছিলে, এতিয়া মানে পূৰা টিং লগাই দিছে। বয়েজ হোষ্টেলত সেইটো বাৰু প্ৰটেকশ্যন নাই বাৰু টিং লগোৱা। এনি গাৰ্লছ হোষ্টেল আৰু ইফালে প্ৰিন্সিপালৰ কোৱাৰ্টাৰ আছে, এই অকণমান আগত গৈ তাৰপিছত আমি ফিল্ডখন পাম, ফ্ৰণ্ট ফিল্ডখন। এইফালে লিখিছে এইটো লেবৰেটৰী, যিটো লেবৰেটৰীত মানে বিভিন্ন ৰিচাৰ্চ কিবা কিবি কৰিবৰ কাৰণে দিছে ষ্টুডেণ্টৰ কাৰণে ফেচিলিটি, পুৰা লেবৰেটৰী আছিলে নাই আগতে নাছিলে ন, পাছত বনাইছে, পাছত বনাইছে, বেছিদিন হোৱা নাই এইটো বনোৱা, এতিয়া বন্ধ আছে বৰ্তমান, ষ্টুডেণ্টে ইউজ কৰিবৰ কাৰণে বনাই দিছে। তাৰপিছত এইফালে ভিউটো চাওক আপোনালোকে, ধুনীয়াকৈ কিছুমান কামৰ কাৰণে এইখন উদ্যান লগাইছে, ইয়াত ফুল চুল লগাব চাগে ন মেবি, তাৰপিছত লাহেকৈ, এতিয়ালৈকে হোৱা নাই, এইফালে আৰম্ভ কৰিছে লাহে লাহে, এইফালে বনাই দিছে ধুনীয়াকৈ। ভিতৰত দোকান আছে যিখন মানে কেণ্টিন, য'ত কিবা কিবি খাবলৈ হ'লে ষ্টুডেণ্টে নিজৰ ফালৰ পৰা খাব পাৰে, ভাতটো দিয়ে বাৰু সকলোকে, কিন্তু এক্সট্ৰা কিবা খাবলগীয়া হ'লে, কিবা বস্তু জৰুৰী হ'লে মানে এইখন দোকান আছে। এতিয়া বাউণ্ডেৰীৰ ভিতৰতে হ'ব সকলো, বাৰু টোটেলি 92 বিঘামান মাটি আছে, গোটেই মাটিৰ ভিতৰতে মানে গোটেই বস্তুখিনি থোৱা আছে। তাৰপাছতে এতিয়া মানে বৰ্তমান আমি গৈ আছোঁ বাস্কেটবল কোৰ্টখন দেখাম, য'ত বাস্কেটবল খেলাবৰ কাৰণে দিয়া হয় ষ্টুডেণ্টবিলাকক। তাৰপিছত বাস্কেটবল কোৰ্ট এখন ধুনীয়া একদম কালাৰ কৰি দিছে, একদম মজাকৈ খেলিবৰ কাৰণে। ইয়াত ভাল বাস্কেটবল প্লেয়াৰ আছিলে, উদয় চোপ্ৰা আগফালে গৈ আছে, উদয় ভাই ধুনীয়া খেলিছিলে এটা সময়ত বাস্কেটবল, আৰু ধুনীয়া কৰি দিছে বাস্কেটবল ফিল্ড কোৰ্টখন পেইণ্টিং কৰি পিনে, গোটেইখন চাব পাৰে আপোনালোকে, খেলিব পাৰি মানে ইয়াতে ধুনীয়াকৈ। স্পাইডাৰমেনৰ বাস্কেটবল দেই এইখন ন, এইখন যিহেতু মেইন বাস্কেটবল কোৰ্ট, ইয়াৰ পিছত আৰু এখন আছে এইফালে দেখিছে, সেইখন এখন কোৰ্ট, সেইখন কোৰ্টত মানে ছোৱালীবিলাকে খেলে আৰু প্ৰেক্টিচৰ কাৰণে, তাৰপিছত যেতিয়া ইণ্টাৰ হাউচ কম্পিটিশ্যন হয় তেতিয়াহ'লে এইখনত ইয়াত খেলায় মানে। ফুটবল কোৰ্ট এতিয়া পষ্টটো দেখিছে আপোনালোকে, ফুটবল ফিল্ড, ফুটবল ফিল্ডখনতে মানে এতিয়া বৰ্তমান প্ৰগ্ৰেম হৈ আছে, ফুটবল আৰু ক্ৰিকেটৰ সেই দুখন কোৰ্ট। সেইফালে এখন দেখিছে সৰু এটা পষ্ট, আৰু তাত আছে সেইটো পষ্ট, আৰু সেইফালে পষ্ট, সেইখন ফুটবল এখন ফিল্ড আৰু এইখন এখন ফিল্ড, দুখন ফিল্ড, দুখন কোৰ্ট আছে ফুটবলৰ ইয়াতে। তাৰপিছত সেই একেখন ফিল্ডতে ক্ৰিকেটো মানে কৰা হয়। আমি সোমাই গ'লোঁ স্পৰ্টছ ৰুমত, যিটো ৰুমত খেল ধেমালি বস্তুবিলাক থোৱা হয়। এইখন দেখিছে প্ৰথমতে ইনড'ৰ যিবিলাক ইনড'ৰ গেম, যেনেকৈ এইখন টেবুল টেনিছ মই খুব খেলিছিলোঁ, ভাল পাইছিলোঁ খেলি, উদয়া মোৰ টেবুল টেনিছ খুব খেলিছিলোঁ, টেবুল টেনিছ। আৰু ভিতৰত দেখিছে, আৰু ভিতৰৰ ইটো ৰুমত মানে গোটেই বস্তুবিলাক থোৱা হয়। ল'ৰাটোৱে ক্ৰিকেট খেলিছিলে, বেটখন দেখি মানে ৰ'ব পৰা নাই মানে, দিছে নাই হয় নাই, আল্টিমেট মানে শ্বটটা মাৰি দিবাচোন, অঁ ষ্টেট ড্ৰাইভ, আৰে কি কি ড্ৰাইভ সেইটো, ফ্লিক ফ্লিক বুলি কয়, দেখিছে ল'ৰা মনত আছে আকৌ, ফ্লিক খেলে মানে। বলবিলাক ইয়াত ধুনীয়াকৈ থোৱা আছে, দেখিছে নাই কি, বাস্কেটবল বেছি আছে, ফুটবল এইফালে আছে, এইখিনি অকণ বেয়া, ভাল বস্তুখিনি সেয়া তাৰ ভিতৰত থৈছে, তাতে সোমাব নোৱাৰোঁ, লগ আছে, তাৰপিছত দেখুৱাম। টেবুল টেনিছখন খালি খেলিবলৈ মন আছিলে, মই যিহেতু খেলিছিলোঁ, কিন্তু পোৱা নাই মানে ৰেকেট আৰু এইটো বলটো পোৱা নাই, তো সেইকাৰণে মানে পাছত খেলিম আৰু যদি চান্স পাওঁ। আৰু এতিয়া বৰ্তমান এন টি লৈ একাডেমিক ব্লকৰ প্ৰথম জেগা, য'ত আমাৰ এইফালে প্ৰেয়াৰ হয় এখন গ্ৰাউণ্ড, ইয়াত য'ত প্ৰাৰ্থনা হয় আগফালে দেখিছে, আৰু এইবিলাক কিমান ধুনীয়াকৈ সজাই থোৱা হৈছে, দেখিছে নাই। আৰু এটা মেইন বস্তু আপোনালোকক দেখুৱাবলৈ আছেই, সেই বস্তুটো এইফালে থাকে, চক সৰু সুৰা এটা মিউজিয়াম মানে, কিমান ধুনীয়াকৈ বস্তুবিলাক থোৱা আছে, অসমৰ কলা কৃষ্টি যিবিলাক থলুৱা বস্তু, হাতেৰে বনোৱা যি গোটেই অসমৰ লগত জড়িত, কৃষ্টিৰ লগত জড়িত বস্তুবিলাক ইয়াতে থোৱা হৈছে, সেইখিনি দেখিছে। এইফালে এণ্ট্ৰি গেট একাডেমিক ব্লকৰ, চবে খাই বৈ আহিছে ধুনীয়াকৈ ন, হয়নে, হয় গুড, তাৰপিছত তাতে হৈ গ'ল প্ৰেয়াৰ, এইখন ফাইনেল গ্ৰাউণ্ড, যিখন গ্ৰাউণ্ডত আমি সদায় প্ৰেয়াৰ কৰোঁ, হাম নৱৰী গীতটো গোৱা হয় সদায় প্ৰেয়াৰ কৰা, এই গোটেইখিনি ক্লাছিকেলকৈ গোটেইখিনি চবফালে একৰাউণ্ড লিখিছে, চক্ৰ প্ৰতি জেগাত ক্লাছবিলাক আছে, তাৰ মাজতে ইয়াতে প্ৰেয়াৰ কৰা প্ৰথম ইয়াৰ পৰা কৰে, আৰু গোটেইখিনি মানে ইয়াতে গ্ৰাউণ্ডত থাকি প্ৰেয়াৰ কৰে সকলো লিখিছে। সেইটো এটা ক্লাছৰুম, সেইটো যিটো ক্লাছৰুমত পঢ়িছিলোঁ, ৱালখন পাছফালে দেখি পাইছোঁ, সেইটো ৰুম এটা ক্লাছৰুমেই হয়। নিউজ পেপাৰ পঢ়িবলৈ বিচাৰে মানে, নিউজ পেপাৰ এইটো ষ্টেণ্ডতে থোৱা হয় একাডেমিক ব্লকতে, নিউজ পেপাৰো প্ৰতি ৰেগুলাৰ নিউজ পেপাৰ দিয়া হয়, ইংলিছ, অসমীয়া আৰু হিন্দী, তিনিটা লেংগুৱেজত যাৰ যি ইচ্ছা আৰামছে ইয়াত পঢ়িব পাৰে মানে, সদায় ৰেগুলাৰ নিউজ পেপাৰ ইয়াত লগাই থোৱা হয়। আগৰ শূন্য ফিল্ডখন এতিয়া ষ্টুডেণ্টে ভৰি গ'ল, চবে বাস্কেটবল খেলা আৰম্ভ কৰিলে, দেখিছে এইফালে প্ৰগ্ৰেমটো চলি আছিল, যিটো অকণমান লাঞ্চ ব্ৰেক হৈছে, এতিয়া খানা হ'ব, খানা খোৱাৰ পিছত আকৌ প্ৰগ্ৰেম হ'ব মানে।
নবোদয় জেএনভি মানে যিকোনো জেএনভিতে গোটেই ভারতর কতো মানে মোবাইল ফোন ব্যবহার করব নিদিয়ে হোস্টেলত থাকা লোক ইহতর ঘরের কানেক্ট করব কারণে কথা পাতি মানে সুবিধার্থে দিয়া হয়েছে এই দেখিছে এই ফোনটো আপনি মানে উঠাব এই স্মার্ট কার্ড থাকিব কার্ড থ্রুয়েদি আপনি ইয়াত তারপর ইনসার্ট করব আর আপনি কানেক্ট করে লোক ধুনিয়াকে কথা পাতব পাব কল করে ঘরের কারণে দেখা দিছি মানে পেরেন্ট ওয়ান মানে পেরেন্টর নাম্বার অলরেডি কার্ডখনত রেজিস্টার থাকে তিনটা ফোন নাম্বার ঘরের এই মারিছে এক নম্বর এক নম্বর মারিছে ন এক নম্বর মারিছে যদি ফোন নাম্বার রেজিস্টার আছে উপর দেখা দিছে ফোন নাম্বারটা রেজিস্টার থাকা নাম্বারটা আর তার ঘর নিজে নিজে লাগি যাব ফোন লাইন কেন সব কথা পাতব নি ঘর গোটেখানি কথা পাতবা আচ্ছা ডি জে গগৈ বলে পেজ এখন আছে ফেসবুকের মো চাবা কেটে যাবো হ্যাঁ ফলো করবে ডি জে গগৈ হ্যাঁ ধ্রুবজ্যোতি গগৈ মানে শর্টকাটত আছে এই ফোন লাগি গেল এটা এই কথা পাতব প্রতি হোস্টেলের এনেকে সুবিধা আছে সরু জুনিয়র খিনি কারণে স্পেশালি ন সিনিয়র হাউসত আছে না সিনিয়র হাউসত নাই অনলি জুনিয়র হাউসত স্পেশালি আছে সৌ লোক খিনি যাতে ঘর কথা পাতব পারে এইফালে আপনার দেখ যে বাথরুম আছে গা ধুব কারণে আর জেনারেলি কাপড় ধুব কারণে বেসিন এই দেখছে ইয়াত সবে সকলে দুটা হোস্টেলের মাজের গোটেখিনি দুটা হোস্টেলের গোটেখিনি লড়াই মিলি মানে একলগত কাপড় ধুয়ে ভাইটির নামটা কি তোমার বাস্তব চাং মায় কোন ক্লাসত ক্লাস সিক্সত পড়ে কিন্তু কাপড় নিজে ধুয়ে আছে আমিও অনেক অনেক ধুইছিল আগতে দেখছে ধুই থাকা ধুই থাকা বিন্দাস সিক্স সিক্সত পড়া লোয় কাম করবো বলে কোনে কয় হ্যাঁ তুমি কোন ক্লাস হ্যাঁ ই কয় না নিজে কয় না হ্যাঁ বড়িয়া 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 নিজে করবো লাগে হ্যাঁ ক্লাস ইলেভেনত আছে